নমস্কাৰ বন্ধু বান্ধৱীসকল, আকৌ এবাৰ আপোনালোকৰ মাজলৈ কিমান অসমীয়া সাঁথৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। বন্ধু বান্ধৱীসকল, অসমীয়া সাঁথৰ আগতে শিতানত আপোনালোকলৈ এটা সাঁথৰ আগবঢ়াইছিলোঁ। সেই সাঁথৰটো হৈছে এটা নিগনি 100 ধান কুটে, নেকুৰত ধৰিলে জাপ মাৰি উঠে। ইয়াৰ উত্তৰটো হৈছে ঢেঁকী। আৰু বৰ্তমানলৈকে এই সাঁথৰটোৰ উত্তৰ কেইবাজনো দিছে। তেওঁলোকৰ নামসমূহ হৈছে অনুপ দাস, চিৰিকা কৈবাত্ৰ শিৱসাগৰ, পাপ জাংগল পাৰা শিয়ালমাৰী, কল্পনা নাথ, ধৰণী নাথ, মিথু হুছেইন, জোনমণি বৰা, নাৰায়ণ খনিকৰ, ৰাজু গগৈ, মৃণালী চতিয়া, ভৱেন বৰা আৰু ৰুণিমা চেতিয়া। আপোনালোক আটাইকেইজনলৈকে আমাৰ বৰাষ্টাৰ ইউটিউব চেনেলৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, অসমীয়া সাঁথৰ আজি শিতানৰ 1 নম্বৰ সাঁথৰটো হৈছে চাবলৈ আহিছ মোক, খুৱাই ল'ম তোক, মোক চাব তোক নিব। উত্তৰটো ভাবকচোন কি হ'ব পাৰে বাৰু। ইয়াৰ উত্তৰটো হৈছে চেপা আৰু মাছ। বাৰু আপোনালোকে ভাবিছিল নে? কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। 2 নম্বৰ সাঁথৰটো হৈছে আন্ধাৰ হ'লেই ভাল পায় যি, গান গালেই মৰে সি। ইয়াৰ উত্তৰটো হৈছে মৌ। 3 নম্বৰ সাঁথৰটো হৈছে আলহুৱা তিৰি, গাত নাই চিৰি, জাপে জাপে পিন্ধি থাকে পনীয়া পাতৰ শাৰী। ভাবকচোন উত্তৰটো কি হ'ব পাৰে বাৰু। ইয়াৰ উত্তৰটো হৈছে কলগছ। আজি 4 নম্বৰ সাঁথৰটো হৈছে চুচৰি পুৰে অজলা, গাৰ বৰণ কজলা, খেদিলে নাযায়, জলে স্থলে বগাই যায়, গছকত প্ৰাণ যায়। উত্তৰটো ভাবকচোন কি হ'ব পাৰে বাৰু। ইয়াৰ উত্তৰটো হৈছে শামুক। বাৰু আপোনালোকে ভাবিছিল নে? কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি 5 নম্বৰ সাঁথৰটো হৈছে হাবিৰ পৰা ওলাল বুঢ়ী, বুঢ়ীৰ চকু চাৰি কুৰি। ইয়াৰ উত্তৰটো হৈছে চালনী। আজি 6 নম্বৰ সাঁথৰটো হৈছে কে কৰে হাতৰ কাম, বিধাতাৰ লিখন নহয় আন। ভাবকচোন উত্তৰটো কি হ'ব পাৰে বাৰু। বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰি দিব। আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি আমাক আগবঢ়াই যোৱাত সহায় কৰিব বুলি আশা ৰাখিছোঁ। ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে হাতী। বন্ধু বান্ধৱীসকল, আজি 7 নম্বৰ সাঁথৰটো আপোনালোকলৈ বুলি। মাত আছে মানুহ নাই, ঘৰ আছে দুৱাৰ নাই। ইয়াৰ উত্তৰটো বাৰু কি হ'ব পাৰে তলত কমেণ্ট কৰি জনাই দিবচোন। আৰু ইয়াৰ শুদ্ধ উত্তৰ দুটা কেইজনৰ নাম আগন্তুক ভিডিঅ'ত উল্লেখ কৰা হ'ব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ধন্যবাদ।